দোস্তো আজি ব্লগটো ৰাতিপুৱা ষ্টাৰ্ট কৰিম আৰু মই আহি পেলাই চাফা কৰি আছোঁ। ৰাতিপুৱাই চাফা কৰি আছা? আজি এতিয়া বাজিছে ৰাতিপুৱা 5টা আৰু গোটেই চটখন লেতেৰা হৈছে। মানে বস্তু কিছুমান কাম কৰাইছিলোঁ যে মিস্ত্ৰী কাঠৰ কাম, সেইকাৰণে গোটেইখন লেতেৰা, ফুলবিলাক একেবাৰে যত্ন লোৱা নাই। সেয়েহে ৰাতিপুৱাই ব্লগটো ষ্টাৰ্ট কৰোঁ আৰু আজি দিনটো কি কি কৰোঁ আপোনালোকক দেখুৱাওঁ, ডেইলি ব্লগ টাইপ। তেতিয়াহ'লে ব'লক ব্লগটো এতিয়া আৰম্ভ কৰোঁ। মই ভানু, মোৰ চেনেল ভানু ব্লগ চলাই আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু কেনেকৈ চাফা কৰোঁ মনে ভিডিঅ' কৰি দেখাই দেখোঁ আপোনালোকক। এইবিলাক চাওক, এইবিলাক এনেকৈ গছ চছ পৰি আছে, মায়ে এইফালে চাফা কৰি আছে। আৰু দোস্তো এতিয়া মায়ে চাফা কৰি আছে, কিন্তু চব পুৰা লেতেৰা হৈ গৈছে। চাওক এইটো এটা আমাৰ পঁইতা চোৰা আহিছে আমাৰ চজত, ইয়াক ইয়াতে ইয়াক এতিয়া খাটমা কৰাব লাগিব। ইয়াক এনেকৈ তাৰ পৰা গু ওলাই দিলোঁ মই পঁইতা চোৰা ফিনিচ। ফ্লিপকাৰ্টৰ পৰা তুলসী কাপত তুলসী পুলি এটা ৰুম বুলি ভাবিছোঁ। তাৰ বেলকনিত ৰাখিব লাগে, ইয়াত ৰাখিলে মানে পানী দিব আহিব দিগদাৰ হয়, সেইকাৰণে বোলো ধুনীয়া এটা হেৰি কৰোঁ, পাথৰ কেইটামান দি ধুনীয়া এটা অৰ্ডাৰ দিওঁ। এইটো বহুত দিনৰ পৰা চাই আছিলোঁ। হ'ব হেৰি কৰি দিয়া, বহুত বছৰ পুৰণা হয় এইটো ন? 2 বছৰমান হৈ গ'ল নেকি? এইটো 3 বছৰ হ'ল। আৰু এতিয়া বাজিছে 1টা আৰু মনৰ আৰ্ট কম্পিটিশ্যন এটা আছে, স্বচ্ছ ভাৰত অভিযান বুলি। আৰু মই তাক প্ৰেক্টিচ কৰাইছিলোঁ, কিন্তু ইয়াত আহি গম পালোঁ যে বিদ্যালয় এখন চাফা কৰাৰ এটা অংশ কেনেকৈ নিজে মাস্ক পিন্ধি চাফা কৰে সেইটো আঁকিবলৈ আহিছে। আৰু মনৰ পৰা টেনশ্যন, সেইটো প্ৰেক্টিচ কৰি অহা নাছিলে। আৰু মানুহ দেখিছেনে কিমান বেছি, বহুত বেছি মানুহ আহিছে। আৰু ফাৰ্ষ্ট টাইম গোলাঘাটত সি পাৰ্টিচিপেট কৰিব আহিছে। আৰু এয়া মই তাক এটা আঁকি দিলোঁ, বোলো প্ৰেক্টিচ কৰি লোৱা, কাৰণ সময় আছে যিহেতু। মনে ইমান এক্সপাৰ্ট নহয়, কনফিডেঞ্চটো বাঢ়ক বুলিয়ে আনিছোঁ। আৰু আমি ভাত খাই নাহিলোঁ, আৰু ড্ৰয়িং কৰা হোৱাৰ পিছত আমি ইয়াত ওচৰতে ৰেষ্টুৰেণ্ট এখন আছিলে, তাতে খাবলৈ আহিলোঁ। ভিতৰ ভিডিঅ' নকৰিম চাগে, অকণমান আপোনালোকক পৰিৱেশটো দেখুৱাইছোঁ। এয়া চাওকচোন, সঁচাকৈ খুব ধুনীয়া পৰিৱেশ, সদায় আহিম আহিম বুলি ভাবোঁ কিন্তু অহা নহয়। আৰু আজি আহি গ'লোঁ। আৰু আজি হ'ল নেক্সট ডে, আৰু এটা কাম উলিয়াই লৈছোঁ আজি। আৰু আলমাৰিটো দেখি আপোনালোকে গমেই পাইছে যোনে যোনে মোৰ ফেচবুক ইনষ্টাগ্ৰামৰ ফ্ৰেণ্ড হয়। এইটো ভিডিঅ' মই দিম নিদিম বুলি ভাবি আছোঁ, কিন্তু চবেই ক'লে দি দিয়া বুলি, কাৰণ শ্বৰ্ট ভিডিঅ' আৰু মই লগতে শ্বেয়াৰ কৰিও দিলোঁ। এইটো বহুত পুৰণি আলমাৰি হয়, 45 ইয়াৰ্চতকৈও ওপৰে হ'ব কিজানি। আৰু কালাৰ দি লওঁ বুলিও, কাৰণ আলমাৰিটো ইমানেই পুৰণা আৰু দেখিবলৈও ভাল নালাগে। আৰু বস্তুটো কিন্তু ভিতৰটো বহুতেই মজবুত হয় একদম, সেইবুলি ভাবি কি কৰোঁ কি নকৰোঁ বুলি ভাবি কালাৰ কৰি ল'লোঁ। আৰু ওচৰৰ কালাৰ কৰা ভাইটি এজন আহিছিলে, ভাইটিজনকে কালাৰটো কৰিব দিলোঁ, একতা সি মাৰি দিলে। আৰু মাৰাৰ পিছত যে ইমান ধুনীয়া লাগিছে ভাবিব পৰা নাই, সেই আলমাৰিটো যে আমাৰ হয় এয়া দেখিছে নহয়। আৰু আজি হ'ল নেক্সট ডে, আৰু ভাইটিটোৱে যোৱাকালি মাৰি গুচি গ'লগৈ, আৰু লাষ্ট কটাটো মই মাৰিম, কাৰণ আৰু সি নাহে। আৰু ফিনিচিংটো কাৰণ ভাল হোৱা নাছিলে, এইবাৰ মাৰি পূৰা ফিনিচিং দি দিছোঁ। আৰু মনে ভিডিঅ' কৰি আছে, আৰু এয়া চাওকচোন ইমান বৰষুণ, বৰষুণ দি আছোঁ, আৰু মায়ে এটা কালাৰ কৰিম। আৰু কালাৰ শুকোৱাৰ পিছত ভিতৰলৈ লৈ আহিলোঁ, আৰু এনেকৈ ডেকৰেশ্যন কৰি দিছোঁ। কেনেকুৱা লাগিছে? মোৰ কিন্তু খুব ভাল লাগিছে, আপোনালোকে জনাব কেনেকুৱা লাগিছে। একচুৱেলি ভিডিঅ'টো মই ইনষ্টাগ্ৰামতে কৰিছিলোঁ, আৰু এনেকৈ ভিডিঅ' কৰাই নহ'লে, সেইবাবে সেইকাৰণেকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। জনাব কিন্তু নাপাহৰিব কেনেকুৱা লাগিছে।